অধীনত চিকিৎসালয়, ৰাইজৰ ৰুদ্ৰ ৰূপ। এজন লোকৰ মৃত্যুৰ পাছতেই উত্তপ্ত ধেমাজি অসামৰিক চিকিৎসালয়। জীয়াই থকা মানুহক মাৰি পেলালে চিকিৎসকে। এই অভিযোগ ৰাইজৰ। এয়া ধেমাজি অসামৰিক চিকিৎসালয়ৰ জৰুৰীকালীন বিভাগ। ঢকুৱাখনা যোগীসুটিৰ মাখন দলে নামৰ লোকজন দুৰ্ঘটনা পতিত হোৱাত সোমবাৰে নিশা ভৰ্তি কৰোৱা হৈছিল চিকিৎসালয়ৰ জৰুৰীকালীন বিভাগত। পিছে চিকিৎসকৰ হেমাহিৰ বাবেই লোকজনৰ মৃত্যুৰ অভিযোগ আত্মীয়ৰ লগতে স্থানীয় লোকৰ। চিকিৎসকে উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় মেডিকেল কলেজ হাস্পাতাললৈ প্ৰেৰণ কৰে যদিও তিনি ঘণ্টা ধৰি এম্বুলেন্স নোপোৱাত জৰুৰীকালীন বিভাগতেই মৃত্যুক সাৱটি লয় লোকজনে। ইফালে জৰুৰীকালীন বিভাগৰ চিকিৎসকক লৈ উত্থাপিত অভিযোগ নচ্ছাত কৰিছে দায়িত্ববাহী চিকিৎসকজনে। সময়মতে এম্বুলেন্স উপস্থিত নোহোৱাৰ বাবেই লোকজনৰ মৃত্যু হোৱা বুলি আওপকীয়াকৈ যেন স্বীকাৰ কৰিলে চিকিৎসকে। লগে লগে মই অভিযোগ কৰি দিছোঁ, কিন্তু 108 আহি পোৱা নাই, অকণমান দেৰি হৈছে, মই সেইটো ঠিক নাই। এখন জিলা অসামৰিক চিকিৎসালয়ত এম্বুলেন্সৰ অভাৱ আৰু চিকিৎসকৰ বিৰুদ্ধে উত্থাপিত এই অভিযোগ কিদৰে খণ্ডন কৰিব স্বাস্থ্য বিভাগে? সংকটজনক এজন ৰোগীয়ে এম্বুলেন্সৰ অভাৱৰ বাবে প্ৰাণ হেৰুৱাব লগা হোৱা বিষয়টোকো সহজভাৱে ল'ব পৰা নাই ধেমাজিবাসীয়ে। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট।